Hi, স্বাগতম জনাইছো মোৰ অন্য এটা ব্লগ লৈ আৰু আজি হৈছে নবমী আৰু নবমী পূজা আজি আমি গুলাঘাটত চাম নবমী কয় আৰু আজি মানে গুলাঘাটত নবমী পূজা কেনেকুৱা হয় ন আপোনালোকক সকলোখিনি দেখুৱাম বাৰু আৰু কালি যেতিয়া আমি ডেৰগাঁৱত চালো সেকাৰণে গুলাঘাটত ভালকে চোৱা হোৱাই নাই আজি আপোনালোককো দেখুৱাম ভালকে আৰু আজি আমি আপোনালোকে জনাব দেই মিলাই পিন্ধিছো আৰু সবে আৰু মেকআপটো কেনেকুৱা লাগিছে ক'ব নতুনকৈ শিকিছোঁ আৰু ইমান ভালকৈ নাজানো আৰু দেই পূৰা ড্ৰেছৰ লগত মিলাই পেলাই কৈছোঁ আৰু আই মেকআপটো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্টত জনাব মই ধুনীয়াকৈ মেকআপটো কৰিছোঁনে নাই আৰু মেকআপ কৰা ভিডিঅ' আপোনালোকলৈ আগবঢ়াম বুলি ভাবি আছোঁ বাৰু এদিন সময় সুবিধা পালে দেখুৱাম কেনেকৈ কৰোঁ আৰু ইমানো ভালকৈ নাজানো আৰু মই একেবাৰে ভালকৈও শিকা নাই আৰু চেষ্টা কৰিছোঁ আৰু ব'লক তেতিয়াহ'লে দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু আমি এতিয়া গৈ থাকোঁ আৰু বাকীখিনি তাত আপোনালোকক দেখুৱাইছোঁ স্কিপ নকৰাকৈ শেষলৈকে আপোনালোকে ভিডিঅ'টো চাই এয়া আহি পাই গ'লোহি আমি গোলাঘাট টাউন আৰু মই ভিডিঅ'টো আহি কৰিবলৈ পাহৰিয়ে গৈছিলোঁ যিমান মানুহ ভিৰ লাগিছে গোটেইকেইদিনতকৈ আজিয়ে বেছি মানুহ হৈছে এতিয়া আমি গৈ আছোঁ টুকানি চাৰ্কুলৰ ওচৰত এয়া কিমান ভিৰ লাগিছে দেখিছেনে এয়া আমি দোকানী চাৰ্কুলৰ প্ৰথমজনা দেৱী দৰ্শন কৰিবলৈ আহি আছোঁ এতিয়া ঘূৰি ফুৰিছো আৰু এজনা দেৱী চালো আৰু চাবলৈ বাকী আছে আৰু বহুত দখৰ পাবলৈ বাকী আছে এইখন মানুহে আৰু বেছি দেৰি নাই পুৰা ভিৰ লাগিছে সেইকাৰণে আহি পাওঁতে অলপ দেৰি লাগিছে আৰু এয়া হৈছে টুকানি চাৰ্কুল আৰু এইখিনিতে পূৰা মানে ডি জে পাৰ্টি চলি আছে মানে বহুতে ডান্স কৰি আছে আৰু সেইকাৰণে মই ভইচ দিবলগীয়া হৈছে আৰু এয়া টুকানি পাৰ্কৰ শেষৰ জনা দেৱী আৰু এয়া আমি কালি চোৱাহি হৈছিল সেইকাৰণে মানে একেবাৰে ভিতৰলৈ গৈ সেৱা কৰি আহি পাই গ'লোহি বাটাৰ পইণ্টৰ সন্মুখত আৰু এইখন হৈছে বাটাৰ পইণ্টৰ সন্মুখভাগ এইখনো শুনি বহুত মানে ভিৰ হৈ আছে আৰু হুলস্থুল এতিয়া আমি আহিছোঁ আইচক্ৰীম খাবৰ কাৰণে ইয়াতে আৰু আমি ধুনীয়াকৈ তিনিটাই তিনিটা পচন্দৰ মতে আইচক্ৰীম লৈ ল'লোঁ আইচক্ৰীম খাই আছোঁ এতিয়া গ'লোহি জেল মাৰ্কেটৰ পূজা ইয়াতো ধুনীয়া পূজা হয় আৰু লাহে লাহে মানুহ কমি আহিছে যিহেতু 10টা বাজি পাৰ হৈ গ'ল আমিও আৰু ইয়াতে লাষ্ট পূজা চাই আৰু সামৰি দিম এতিয়া আমি আহিছোঁ বিৰিয়ানী খাবৰ কাৰণে বিৰিয়ানী হাউচত কিন্তু আমাৰ ভাগ্য বেয়া ৰেষ্টুৰেণ্টবিলাকত যে দুৰ্গা পূজাত কিবা এটা ভালকৈ খাবলৈ পাম বুলি আশা কৰি অহাটোৱে ভুল ইয়াতে মানে বিৰিয়ানী শেষ হৈ গৈছে ইয়াত বহুত ধুনীয়া বিৰিয়ানী দিয়ে সৰু ল'ৰা ছোৱালীয়ে খাব পৰাকৈ জ্বলা কম দিয়ে আমাৰ টাইমটো এনেই পাষ্ট হৈ গ'ল ইয়াত আৰু আমি বিচাৰি বিচাৰি এয়া পাঁচআলিতে এখন পালোঁ ইয়াতো অৱস্থা একেবাৰে বেয়া ইয়াত মানে বহুত ভিৰ লাগিছে ভিতৰত সোমাই একেবাৰে খাব নোৱাৰি দেহাই খাবলৈ যিহেতু বিচাৰি আছিলে তাই খাব পৰাকৈ বিৰিয়ানী নাই বহুত জ্বলা দিছে ইমান টেষ্টি হোৱা নাই আৰু ভিতৰত যিহেতু সোমাব নোৱাৰি সেইকাৰণে আমি এনেকৈ ৰাস্তাতে ৰৈ পেলাই খাবলগীয়া হ'ল বেয়া লাগিছে দেহাই খাব নোৱাৰাৰ কাৰণে উপায় নাই তাইক ঘৰত কিবা এটা বনাই দিবগৈ লাগিব আহি পাই গ'লোহি আৰু পূজা চাই আৰু গোলাঘাটৰ পূজা আপোনালোকক কেনেকুৱা লাগিলে কমেণ্ট কৰি ক'ব আৰু ল'লোঁ আৰু বেগ এটা এইটো প্ৰয়োজন হৈ আছিলে এনেকুৱা 800 টকা এনেকুৱা মানে বজাৰ চজাৰ গ'লে লাগে প্ৰয়োজনীয় এই বেগটো মোৰ বহুত ভাল লাগে মোৰ ভাল লগা বেগ স্মাইলি বেগ আৰু এইটোকে ল'লোঁ আৰু মই পূজা চাই আহিলোঁ দেহা দেউতাকে দেহা পূৰা একদম ফূৰ্তি কৰি আছে আহা দেহা কি এইবোৰ পেপা চেপা কিবা কিবি ল'লে আৰু
ভিডিও তো ইমানতে হামৰনি মৰো যদি আপোনালোকৰ ভিডিও তো চাই ভাল লাগিলে কি কইবা দেহে কৈ দিয়া ভিডিও তো হামৰনি মাইছো কোৱা মানে মাইছো বাই বাই কৈ দিয়া সকলোকে বাই বাই সকলোৱে ভিডিও তো লাইক কৰিব শেয়ার কৰিব সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব বাই বাই লাইক কৰিব লাইক কৰিব কি লাইক কৰিব কমেন্ট কৰিব কমেন্ট কৰিবা সকলোৱে সাবস্ক্রাইব কৰি দিব দে পুনৰ লগ পাম আমাৰ অন্য এটা ভিডিঅৰ হৈতে আজিলৈ বাই বাই আজিলৈ হামাক থাকিছো।